হাই, আজি আমি বনাম কালাকান। তাৰ কাৰণে আমাক লাগিব ঘি, ৰিকটা চিজ, কণ্ডেন্স মিল্ক আৰু ইলাচিৰ পাউডাৰ। আজি আমি কালাকান বনাম। তাৰ কাৰণে লৈছোঁ 2 কাপ ৰিকটা চিজ, আধা কাপ কণ্ডেন্স মিল্ক আৰু আধা চামুচ cardamom powder, ilachi powder. 2 cup ricotta cheese মই ilachi powder খিনি দি দিছো। তাতে মই condensed milk খিনি দি দিছো। তাৰ পিছত আমি এইখিনি মিক্স কৰিম। আমি এতিয়া গোটেইখিনি ricotta cheese, condensed milk আৰু ilachi powder খিনি ভালকে মিক্স কৰি লওঁ। আমি এতিয়া এইখিনি মিক্সাৰখিনি মাইক্ৰৱেভত দিম। প্ৰথমতে 2 মিনিটৰ কাৰণে দিওঁ, তাৰপিছত আকৌ মই লৰাই থাকিম। এইখিনি আমাৰ মিশ্ৰণ 2 মিনিট মাইক্ৰৱেভ কৰাৰ পিছত এবাৰ ভালদৰে লৰাই পেলাই আমি আকৌ মাইক্ৰৱেভত দিম আৰু 2 মিনিটৰ কাৰণে। মাইক্ৰৱেভ কৰাৰ পিছত আমাৰ মিশ্ৰণখিনি দেখিবলৈ এনেকুৱা হৈছে। আকৌ এবাৰ ভালকৈ লৰাই দিওঁ। আকৌ 3 মিনিটমানৰ কাৰণে আমি মাইক্ৰৱেভ হ'বলৈ দিম। 3 মিনিট মাইক্ৰৱেভ কৰাৰ পিছত আমাৰ মিশ্ৰণখিনি দেখিবলৈ এনেকুৱা হৈছে। আকৌ এবাৰ ভালদৰে মিক্স কৰি ইয়াত অলপমান মিঠা হ'বৰ কাৰণে চেনি দি দিওঁ। মই 1/4 কাপ চেনি দিছোঁ আৰু ভালদৰে আমি মিশ্ৰণখিনি মিক্স কৰি লওঁ। এইটো একদম ইজি ৰেচিপি হয়, বহুতে ষ্ট'ভতো বনায়। এতিয়া একটা কামেই আমি পেন এখনত লৈ পেলাই গেছৰ ষ্ট'ভতো কৰিব পাৰোঁ। সেইটোত অলপমান সময় বেছি লাগিব। এতিয়া আমি মাইক্ৰৱেভত কৰাৰ কাৰণে আমাৰ কম সময় লাগিছে। আমি গেছ ষ্ট'ভত বনালে আমাৰ প্ৰায় আধা ঘণ্টামান সময় এই কাৰ্যটো কৰোঁতে লাগিলেহেঁতেন। 3 মিনিট মাইক্ৰৱেভ কৰাৰ পিছত আমাৰ মিশ্ৰণখিনি দেখিবলৈ এনেকুৱা হৈছে। এতিয়া লাহে লাহে শুকাবলৈ লৈছে। আমি আৰু এবাৰ দুবাৰ দি পেলাই এইখিনি শুকুৱাই ল'ব লাগিব। এইবাৰ মই 5 মিনিট মাইক্ৰৱেভ হ'বলৈ দিছিলোঁ। চাওক আমাৰ প্ৰায় হৈ গৈছে। এতিয়া ৰংটো অলপমান সলনি হৈছে। এইখিনি আমি আকৌ এবাৰ ভালকৈ মিক্স কৰি আমাৰ কালাকান প্ৰায় হ'বলৈ হৈছে। আৰু এবাৰ দিম। তাৰপিছত আমি এখন ট্ৰেত ঘি লগাই ঘি সানি ৰেডি কৰি এইখিনি ঢালি ফ্ৰিজত ঠাণ্ডা হ'বলৈ দিম। আমাৰ কালাকানখিনি ৰেডি হয় মানে মই এখন ট্ৰেত এনেদৰে ঘি লগাই পেলাই বাটাৰ পেপাৰ এখন পাৰ্চমেণ্ট পেপাৰ এখন লগাই পেলাই ৰেডি কৰি দিছোঁ। 1 মিনিট আকৌ মাইক্ৰৱেভ কৰাৰ পিছত এয়া আমাৰ কালাকানখিনি অলমষ্ট হৈছে গৈছে। এতিয়া এইখিনি ডাঠো হৈ আহিছে। আৰু 1 মিনিট শুকুৱাই পেলাই মই এইখিনি আমাৰ ট্ৰেখনত ঢালি দিম। ইয়াতে মই দি দিছোঁ 1 চামুচ ঘি। এবাৰ মিক্স কৰি শেষবাৰৰ কাৰণে আৰু অকণমান ইলাচি পাউডাৰ দি দিম। এতিয়া আমি এই ট্ৰেখনত এইখিনি ঢালি দিম। আমি এইখিনি সমানকৈ মিলাই ফ্ৰিজত থৈ দিম ঠাণ্ডা হ'ব। এতিয়া
লেভেলটো সমান কৰিবলৈ চেষ্টা কৰিছোঁ। কালাকান মোৰ অতি প্ৰিয় মিঠাই হয়। ইয়াতে ৰিকটা চিজ আৰু মাইক্ৰৱেভত ইমান সহজে কালাকান বনাব পাৰে। মিঠাটো নিজৰ হিচাপত দিব পাৰে। আপোনালোকে যদি খুব মিঠাই বিচাৰে চেনি অলপ সৰহকৈ দি দিব পাৰে। মই ইমান মিঠাই ভাল নাপাওঁ, সেইকাৰণে মই চেনি কমকৈ দিছোঁ। আৰু কণ্ডেন্স মিল্কৰ নিজৰ মিঠা থাকে, সেইটোৱেও মিঠাইটো মিঠা হ'বলৈ বহুত হেৰি কৰে। এইখিনি মই এতিয়া ফ্ৰিজত থৈ দিম 2-3 ঘণ্টাৰ কাৰণে। তাৰপিছত যেতিয়া আমাৰ এইখিনি গোট মাৰিব, আমি ধুনীয়াকৈ প্ৰস্তুত কৰিম। ইয়াত মই চাকনিখনে কাটি দিলোঁ আৰু তাৰ ওপৰত অলপমান কাজু দি দিলোঁ।